লাকাই আগবহাইছে অমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আপ সমঝোতা নেহি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক পেপার বোট আমরস গ্লুকোভিটা ওআরএসি জুনিয়র হরলিক ইন্ডিকা ইজি হেয়ার কালার লেকমি সান এক্সপার্ট আর গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্টস। মই মোৰ ফালৰ পৰা যিমান পাৰো ওপৰত প্ৰেছাৰ দিছোঁ। কিবা সম্ভেদ ওলাবনে? ভগৱানেহে জানে। আপোনালোকে যদি এনেবোৰ কেছত ভগৱানক ভৰসা কৰিবলৈ কয়, আমাৰ দৰে সাধাৰণ মানুহে কাৰ ওপৰত ভৰসা কৰিব কওকচোন? কঠাল গুত্তাই আহি টাকা 500 দি গেল, বাবা নহ হৈ গেল, কিন্তু ভাতকেইটাতো দি গেল। একেটা টাকা শেষ নহওঁতে বাবা ঘূৰি আহে বা নাহে। প্ৰেম বাই, মোৰ কিমান ৰাগ উঠি আছে জানো না? ভোলা দাদা নহ হৈ গেল, চুতীয়া মাষ্টৰক আপি দেইখন নামত হাহাকাৰ লগিছে। মানুহ কিলা ইমান চেলফি চবা নাপে। টিপছে ইমানে মালখা বুলি যি বদনাম কল্লা কল্লা আন নকলব। কিন্তু অ দম দিছে নেকি হে ফল? কি কৰিব মোক? এক মিনিট, কোৱা দেই হয় নে কি হয় মই কেনেকৈ জানিম? একদম ৰান্ধি খম দক ছাৰ। ভাল, তই আজি ওলা মোৰ পাকঘৰত। ভেদাইলতা আৰু শিঙি মাছৰ আঞ্জাখন তই ধুনীয়াকৈ বনাবি, দুইটাই একেলগে খাম। ওলা। আহা, আজি আপোনাৰ ইমান খং উঠি আছে না? কে খং নুঠফুৱা? মোক কিবা আব্ৰা মানুহ আন পাই নেকি? কথা নাই বাৰ্তা নাই, কঁঠাল গোটেই মেডামৰ আগত যাই কৈছি, মই বোলে ভোক্ৰাত্ৰীৰ ঘৰত যাই মাল খাওঁ, কে কয় হে এগলা কথা? হয়তো দিয়ক, মিছা কথাত বদনাম দিলি খং কিয় নুঠফুৱে? মিছা নহয় ৰ, সঁচা হলিও মেডামৰ আগত কবা নালগিছিল। আপুনি আৰু আহিলা? আপোনাক মই বহুত সহ্য কৰি আছো বুজিছিনা? আজিৰ পৰাই যদি মেডামৰ আগত মোৰ বিষয়ে এটাও শব্দ কয় মোতকৈ কিন্তু ডাঙৰ কাৱে নহ'ব। কোনোবাই চোৰা বস্তু আপোনাৰ ঘৰত সোমাই থ'ম আৰু চোৰ বুলি টগ্ৰা মাইৰণ দিম। বাদ দিয়ক বাদ দিয়ক, হ'ব দিয়ক হ'ব দিয়ক, যি হৈছে হৈছে, আৰু নকৈ দিয়ক সেনেকৈ। নহয় হা পিছ, ধৈৰ্য সৈৰ্য সীমা থাকে হে এটা। ক'লো নহয় আৰু নকৈ বুলি, নকৈ বোলক, আহক বোলক। অৰি সুধো দেখিছি, ফান দেখা নাই? আহকচোন আহক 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 আহক, কথা আছে আহক আহক। ঐ মাই, সি মোক একবাৰ নহয় দুইবাৰ নহয় তিনিবাৰ দোষ চাপি দিলাক। ই তিৰিন নিচিনা গাই মোৱা পুলিচে বাঘৰ লেঙুৰেদি কাণ খুজিছে, সি মোক চিন পোৱা নাই। এই তোৰ ব্যৱস্থা মই কৰি আছো ৰ। হ'ব দিয়ক খুৰা, যি হৈছে হৈ গেল, এগলা বাদ দিয়ক। নহয় আমাই, ই তিৰিন নিচিনা গাই মোৱা পুলিচে এই কঁঠালকেইটাক চিনিয়ে পোৱা নাই। মই বাইপাক কি বস্তু তোক চিনাই দিম ৰ। আপনি নামান ঠাণ্ডা হৈ বহকচোন, মই চাহ দিছো ৰ'ব। কঁঠাল গোটেইছোঁ কৈ দিবা হাফিজ, পুলিচৰ লগত দুশ্মনী কৰি লাভ নাই, আমি ভালক ফচে দিব পাৰোঁ হা। সিটো চোৰ এটা, তাক এণ্ডেলিও খাতিৰ নকৰোঁ। কম যাওক, আপুনিও ভোকৰাৰ ঘন্যাকতাকে মদ খাব যাব বন্ধ কৰক, গোটেই গাঁওখনে জানা হৈছে, যাওক এথেন। তোমালোকে কি ক'ব খুজিছা? দাদাই এই সময়ত কইনা চাব নাযোৱাটো বৰ ভাল কাম কৰিছে। ভাল কাম কৰিছেতো, বোৱাৰো আমি মস্ত দুখ পাব। তাৰমানে বৰলাৰ বিয়াখন নোহোৱাটোৱে তোমালোকে আটাই বিচৰা? ধেত তেৰিকা, বিয়া হতো আৰু কিয় নিবিচৰিম? তেনেহ'লে কি? তেনেহ'লে তেনেহ'লে তোমালোকে কি বিচৰা? আপোনালোক দৰে বিয়া হতো বিচাৰিছো। কথা হ'ল বিয়াখন এটা ভাল সময়ত হ'ব লাগে। কেনেকুৱা ভাল সময় বুজাওঁ কেংকে? এতিয়া বুজলিহে বুজাবা। কোনোবা দৰাই মাক বা পিতাকক নাৰ্ছিং হোমত থৈ ফেলে, বিয়া কৰিব যোৱাটো উচিত হ'ব না? যাব পাৰে না? যাব পাৰিব। কোনোবা বিয়া পাগলাই যাব, সমাজে নিন্দা কৰিব। তোনা শাক দি নাথকিবা অজুনিতা, দাদা কৈ নাচাই চাক বিয়া পাতে পাতক। আমাৰ এটা কথা ৰাখব না দাদা? অ বন্ধু, বৌ কিবা সুধি আছে। কি ক'লে? দাদাৰ বিয়াখন পেহী চতলত পাতব দক। দাদাৰ বিয়াৰ দিনা মায়ে দি আৰু গেলি মনত পেলে মা আৰু মই গোটাই ডগ্ৰী খান্দা লাগব।
মোর ঘরের বারান্দা শূন্য হয়ে গেল এফাল কিনো কবা লাগছে দিয়ক খুড়া মানে কয় ঘর শূন্য হওয়া বলি বারান্দা আর কেন শূন্য হব দিয়ক ঐ মালতী আর মালতীর হাওয়াকে কব তাহাতর ঘরখান শূন্য হ বলি মোর ঘরের বারান্দা শূন্য হয়ে গেল বলি ময়ে তো কব লাগব ভলা কার্পা ঐ ভলা কার্পা এখান বারান্দাতে বহি আসিলা এফল বহি থাকবা পারু না নরু কব নরু আজি আইসু দক আও তো কোরপা হলি আই কোক গেছিল আপনি ভোলা কুঠে নিয়ার পাছত ভয়তে মামা ঠিক গেলি গুছি গেছিল আপনি এনেকে আইভা নালগেছিল আর কিমান কলে থাকবা হাফিজ ভাই আর ভয় করাত নাই একে হুলা মারি হাতত লই থাকিম ইপার হিপার উলিয়ে দিম আই রসুন রা রহে মান নাই মারা ও ইমান গরমত কাম নব ঠান্ডা মগা যদি চিন্তা করবা লাগবো কি করবা পারা যায় ফোলা ভেজানো কিবা খবর পাইছে না ফোলাক বেঁচে রাখা নাই তক মারি ফেলছি হ্যাঁ এই রসুন র ধৈর্য ধরায় নিবাদ দিতে একদিন ফোন করছিলু ফোলা কি কইছিল হি বিলেগে ফোন ধরছি বন্ধর ই কইছে চিন্তা করবে নালকে ভোলা আইতেরের ডেড বডি পোস্ট করতি ও বন্ধু ও জয়া মোর মনটো বেয়া হে মন বেয়া লাগিলে মই ইয়াতে আহি অলপ অকলে বহু তার মানে মই ডিস্টার্ব দিবা আহি গেলো তাকে কবা উচিত তাকে কব খোঁজা নাই মই যে ইয়াত অকলে থাকিব বিচাৰিছো তাকেহে কব খুজিছো অকলে থাকি কি করব মন বেয়া লাগিলে মই অকলে থাকি ভাল পাওঁ কি ওর মন বেয়া হলে কিমাননো কম বহুত কারণত মন বেয়া মোরও মন বেয়া পিটি লিভারর প্রবলেম হইছে ডাক্তরে মত চুবাই আগ দিছে দিলি কি হব আগতকে বাসিয়ে হিলে যাব কি নাবা আপনার আর কি মন বেয়া হল হে বহুত কিবা কিবি কারণত মন বেয়া অলেক চিন্তা বৈশ্যনীর লগত কিবা লাগছে নাকি হে মই আর বেশি সময় বহি থাকিলে তোমার লগতে লাগিব তুমি আকো কাবা আগত কই ফুয়া নেকি ইয়াই কাবার কথা কবাত কও না এক কুড়ি সাত বছর হল বিধবা হবা কাবার কথা কবাত কইছু না নকং দে নুকুয়া যদি মানে চিকৰত ৰাখা যদি কওঁ আমাৰ মহাৰাজ ৰীতাৰ প্ৰতি গলিছে বৰষুণৰ শিল গলা দি গলিছে একেবাৰে আইছি কহো ও পেহী মুঠতে মোৰ পেটলে ভাত নাযায় চকুলে টোপনি নাহে ফলাৰ কথা ভাবি হা মাই মোৰো হেনে হৈছে যা ৰাতি ৰাতি গতে জাপ মাৰি উঠো কম্ভাৰ পৰা ভলাকে পাই মাতা হেন পাওঁ সেইবোৰ কথা ভাবি মোৰ তেনেকুৱা হোৱা নাই আমাৰ মহাৰাজক লৈহে তেনেখন হৈছে হেডমাষ্টৰৰ কথা কৈছা অঁ বুঢ়া কালত মহাৰাজৰ প্ৰকৃতি লৈছে কি হৈছে মহাৰাজ তুমি আকৌ কাবাৰ আগত কৈ ফুৱা নেকি ইয়াই কাবাৰ কথা কবাত কওঁ না এক কুৰি সাত বছৰ হল বিধবা হবা কাবাৰ কথা কবাত কৈছো না নকওঁ দে নোকোৱা যদি মানে চিকৰত ৰাখা যদি কওঁ আমাৰ মহাৰাজ ৰীতাৰ প্ৰতি গলিছে বৰষুণৰ শিল গলা দি গলিছে একেবাৰে আইচি কহো কিনো কয়ে শুনাও পাপ কহ পাপ তাকে কলো মহাপাপে চুব কতো নকবা কিন্তু নকওঁ ৰ ৰীতা তুইও মৰবা জাগা পাওঁ নাই তাই ফালৰ পৰা প্ৰব্লেম নাই তাই মহাৰাজক গুৰু জ্ঞান কয় পিতৃ জ্ঞান কয় মহাৰাজে হিলি গৈছে কেনেকৈ গম পালি কিবা বৈয়াকে দেখছা দেখিলেতো হয় গুৱাহাটী নহয় ৰঙামাটি হ'বগৈ একো দেখা নাই কিন্তু আচৰণবোৰ বুজি পোৱা যায় ৰীতাক মোৰ তালে অহা যোৱাটো বন্ধ কৰি দিব পাৰিলে ভাল আছিল ক'বও নোৱাৰো সহ্য কৰি থাকিবও নোৱাৰো অ পেহী পানী এগিলাচ দিয়াচোন এ নেলাগে ৰবা মই নিজে লৈ খাওঁগে পেহী হা কি এ বাপা কিমান আর বলে থাকবা আহি গেলো কিমান আর লুকে থাকবা মাথা চাথা গরম হয়ে গেছি হা পেহী
অনবরত ভোলার ভাবগেলা মনত আহি থাকে। মোর মতে ভোলা আর বাজি থাকা নাই, তা শেষ করে ফেলছি খাতা। কিনো কথা গেলা কয় ভাপা? মই জানা কথা কইছো ভাবেহি, মই সঁচা কথা কইছো। কি কোৱাহে দোস্তি, মই কিবা লাজ পোৱা নাই নেকি? আপুনি আকৌ কিহৰ লাজ পায়? চাওক চুতীয়া, প্ৰণীতা মোৰ দাদাৰ ছোৱালী, নিজৰ দাদা, গাঁৱত থাকে, মানে ডাঙৰ দাদাৰ ছোৱালী। তাই এখন প্ৰাইভেট স্কুলত কাম কৰে, এদমমান টিউচন। সেইসোপা টিউচনক ঠেকেচা মাৰি থোৱাই দাদাই তাইক ইয়ালৈ পঠিয়াইছে, আৰু সদায় মোক সন্ধিয়া সোধে যে ল'ৰাই চালে নে নাই। এতিয়া নাই চোৱা বুলি ক'বলৈ মোৰ কিবা লাজ সন্মান নাই নেকি? হে, মই নেচাওঁ বুলি কোৱা নাই নহয় মোৰ দাদা, চাম দুদিনমান আৰু। নহয়, চাব চাব, কিয় নাচাব? এবাৰ চুতীয়াৰ লগত মই ছোৱালী চাবলৈ যাম। আৰু চুতীয়া কেতিয়া যাব কওক? আজি কাৰপৰা আহিছেহে মাত্ৰ, চোৱা যাওক আৰু কি হয়। নহয় নহয় চুতীয়া, আপুনি কথাটো আচলতে বুজা নাই। তাই এখন প্ৰাইভেট স্কুলত কাম কৰে, এদমমান টিউচন। এতিয়া স্কুলটো বাৰু যেন তেন টিউচন সোপা এৰি থৈ আহে কেনেকৈ? আপুনিতো জানেই প্ৰাইভেট স্কুলতনো পইচা পায় কেইটা, যি পায় টিউচনৰ পৰা আহে আৰু। টিউচন খতি কৰাটো প্ৰব্লেম হয় অৱশ্যে। অঁ, নহ'লে এটা কাম কৰক, তেওঁক ঘৰলৈ যাবলৈ দিয়ক। কেইসপ্তাহমান যোৱাৰ পিছত ছেটাৰডে তাত গুচি আহক, ছানডে গুচি যাব। কি কথা কয় হে চুতীয়া, তাই কিবা আপুনি লাইন বাছ পাইছে নেকি যে অহা যোৱা কৰি থাকিব? এটা কাম কৰোঁ নহ'লে, মই কথাটো ভাবিছোঁহে দেই দোস্তি। তাকে ক'লেহে গম পাম কোৱা। মানে আমাৰ চুতীয়াই ভোলা নোহোৱা দুখটো পাতল নোহোৱালৈকে ফৰ্মেলি ছোৱালী চাব বিচৰা নাই। দেখ দেখ বেয়া কথা হ'ব। এটা কাম কৰা, কাইলৈ বা পৰহিলৈ তুমি আৰু মিছেছ তাইক লৈ মোৰ ঘৰলৈ গুচি আহা, মানে ফুৰিবলৈহে দেই। চুতীয়াও মোৰ ঘৰলৈ আহি যাব, ইয়াতে কোনো নজনাকে, মনে মনে চুতীয়াৰ ছোৱালী চোৱা পৰ্ব শেষ। নহয় নহয়, মোৰ নিজা ঘৰ আছে, দুৱাৰ আছে, তাতে গৈ চালে ভাল হয়। বাৰু হ'ব দিয়া, তুমি কৈছা যেতিয়া কৈছো দিয়া, হ'ব দিয়ক। ঠিক আছে, ছাৰৰ কথাটো আৰু মই পেলাব নোৱাৰোঁ। জীৱনৰে ভৰসা নাই, পলেউৰে আহিছি, নাওমান সোমাই ফক ফককে বকি গেল, যাব যাক আৰু ৰুমুক। কি কলা সি, চিন্তা কৰবা হাক দিছি, চিন্তা নকৰবা, আইবো দেখি, হেংকে কৈ ফেলে গুচি গেল। মোক কিয় নকলি একবাৰ, কলো দেখোন ইতা, সি জ্বৰ পিছত কলি কি হব আকবাৰ, তাৰ লগত কথা পাতবা, মোৰ বহুত ইচ্ছা আছিলে মাই। পাতবো দক কথা, কালি পাতবা পাৰবো। আহিম বুলি কৈছি কোৱা নাই, তেনাহলে ইয়াতে থাকবো যিহেতু, নাহাকে থাকবো না? নাহে যদি? অ নাহে যদি, বুদেশ্বৰ দা বা মাষ্টাৰ দাদাৰ ফোনৰ পেৰে একবাৰ ফোন কৰি মাতি পঠাম দক। ইতে মাতে, আপনিও বৰ অধৈৰ্য হে মাই, মানুহটো পলেউৰে তত পোৱা নাই, ইতে মাতি পঠাম, আইবো। কমবাৰ পেৰে যদি অহাৰাতে গুলে মাৰে কম বদনাম হ'ব, ইতা আপনি ঘুমে থাকক, পুৱা মাতিম দক। হে বুঢ়া বাসুদেউ, উহ কৃষ্ণ, লাহে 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 লাহে। মহন্ত দা, অ কি হ'ল, কিবা এছ টি চিৰ থেচিচ বেকা গাড়ীৰ দৰে বেকা হৈ আহিছে যে? নক'ব আৰু চুতীয়া, একদম মৰি গৈছোঁ বুজিছেনে? মোৰতো হ'ব দিয়ক, আগতে আপুনি বহক। এই মই থিয় হৈ কথা পাতিম হে, থিয় থিয় কথা মানে কি জানেনে চুতীয়া, এই বহিলে উঠিব নোৱাৰো, উঠিলে বহিব নোৱাৰো, মানে একে খাই দিছে আৰু। অ' কঁকালৰ বিষ হৈ দিয়ক মাষ্টৰ ভাইজান, মোৰ ৰিক্সাত আহোঁতে থিয়াই থিয়াই আহিছে। এ ৰাম, ইমান ছিভিয়াৰ বিষ কেনেকৈ হ'ল? এই 10 বছৰমান আগৰ কথা, ঘৰত অমিতা লাগিছিল, এই পকা অমিতা এটা পাৰোঁ বুলি সেই চকী এখন হেৰি গোটাই শিৰকে মাৰিলে নহয় কঁকালত, দীঘলকৈ উশাহ ল'লো দাই লাগে বুজিছেনে। তাৰপিছৰ পৰা আপোনাৰ এই আলহী অহা দি ছমাহে নমাহে আহি আছে আৰু। কি দিয়ক, কি হ'ব আৰু, কঁকালৰ বিষটো আজি আকৌ আহিলে? আজি আকৌ মই লোভত মৰিলোঁ। লোভত? আমাৰ ঘৰৰ কাষৰ এই মানুহঘৰ ৰঙলাও কেইডাল মানে মোক হাকুতিয়াই মাতি আছে, আ চিঙিনে সেই শৰীৰৰ পিছে একদম টকালি টকালি খাবি।
ইয়া তালে গহি এলে থা রাঙাল রাগ আর খাওয়া নহল না খাম তানে কই সিংছু রাতি লই কে খাম ইমান ককালৰ বিখলৈ আপুনি কি উলাই নহয় মানে আপোনাক এতিয়া এই ফৰ্মেলি নেমাতিলে সিদিনাখন দেখোন মাতিলে ছাৰৰ ঘৰত দুষ্টি ঘৰত কৰা কথাটো বেলেগ কথা দিয়কচোন আপুনি আমাৰ ঘৰলৈ যাব এতিয়া ফৰ্মেলি আপাক নেমাতিলে বেয়া নহব জানো কি দিয়ক মণ্ডল বাবু আপিৰ বিয়া পাতিছে নেকি আমাক নামাতে নহয় হে হাফিজ ভাই এই মোৰ মানে বন্ধু এজনৰ ককাকৰ পেটকৰ্ম আপোনাৰ বন্ধু ৰাতে কোৰ বহু বয়স হ'ব 35 বছৰমান হ'ব নহয় মানে 135 মান হ'ব যাম যাম কাইলৈ পেটকৰ্মলৈ যাম ৰচুতিয়া মই গ'লে আকৌ বৰ লাজ পাম দাদাই ফোন কৰিছিল মানে মই কাইলৈ আহিব বুলি ক'লোঁ অ' হাফিজ বোলা ৰচুতিয়া আহোঁ দিয়ক চাব চাব ভালকৈ ধৰক ভালকৈ ধৰক খাই দিছে অ হ'ব হ'ব দে আহিব দে গদক থিংস দিলো টেনশ্যন এটা দূৰ হ'ল পিছে কাক ক'লেনো শুন তৰা ৰীতা ৰীতা যে কিয় বেয়া হ'ল নেকি ৰাতিপুৱা ৰীতাক বিয়া কৰাব দিনটো সতিনী হৈ মোৰ লগত কাজিয়া কৰিব আৰু আবেলি সহায় কৰিব কি হৈছে একো নকলি যে তই কবলে আৰু কি ডাল আছে মোৰ কঁকাল ভঙা কাবা এটা হব তোৰ দেখোন কঁকালেই নাই কঁকাল ভাঙি নাচিম বুলি ভাবিছ এ হাঁহিব নালাগে এই সোপা মানুহৰ ৰিচেপশ্যন কৰোঁতে 10 বা 20 নচাতকেও মোৰ বেয়া গতি হব কিমান মানুহ হব চুতীয়া ছাৰ লগত বুধেশ্বৰ দা মণ্ডল দাদা লগত ঘনীয়েকজনী আৰু কইনাজনী খবৰ পালে পেহীও আহি হাজি হব আৰু বা কোন ক'ত আহে সেই সময়ত কেপাদাই পলাই থকা পৰা চাওক খবৰটো দিবলৈ আহিলেতো হলেই আৰু মোৰ বহুত কষ্ট হ'ব প্ৰেমলতা এটা কাম কৰোঁ দে বৈশ্য দোকানীক ৰিচিপশ্যনৰ দায়িত্বটো দি দিওঁ সকলোকে গৰম গৰম লুচি আৰু মাংস খুৱাই দিম মাংস নোখোৱাখিনিক অলপ অলপ পনীৰ তৰকাৰী লগত একাপ একাপ নাস্তা চাহ আমি গপ ওচৰত বহি কথা পাতি থাকিম বৈশ্য দোকানীয়ে কঁকালত গামোচা মাৰি বহি নাচি থাকিব বাপেক হ'ব বন্ধ কৰক মানুহে অলপ বিবেচনা কৰি কথা ক'ব লাগে এইকেইটা মানুহক দোকানৰ পৰা চাহ নাস্তা আনি খোৱালে আলহীয়ে মোৰ নাক কাটি কলাখা ঢালি থৈ যাব কথাটোতো হয় মই কথাটো ভবাই নাছিলো বুজিছ শিক্ষা দীক্ষা থকা মানুহ তাতে আকৌ হেডমাষ্টৰ মানুহ কথাবোৰ অলপ বিবেচনা কৰি চাব লাগে আই ঐ দেহি শিক্ষা দীক্ষা থাকিলে কিডাল হ'ব মোতকৈ আকৌ তোৰ সাংসাৰিক জ্ঞানটো বেছি আছে নহয় এটা কাম কৰোঁ দে সেইখিনি সময়ত তোক সহায় কৰি দিবৰ কাৰণে কাম কৰা ছোৱালী এজনী ঠিক কৰি দিওঁ কাক ক'বনো কোনটো আবা আহে নে নাহে আমাৰ চুচি ককাইদেউ বৌ হ'লেও হ'ব নে মেধি ভনীয়েকক ক'ব মই হেডছাৰে কৈছোঁ অঁ এটা কাম কৰিবিচোন কালিলৈ আবেলিকৈ আহিবি আলহী আহিব হয় বাইদেউক অকণমান সহায় কৰি দিবি অ' কথা নেপেলাবি কিন্তু দেই তই নাহিলে আকৌ মোৰ টেনচন হৈ যাব অঁ হ'ব হ'ব দে আহিব দে গদক থিংস দিলো টেনচন এটা দূৰ হ'ল পিছে কাক ক'লেনো শুন তৰা ৰীতা ৰীতা যে কিয় বেয়া হ'ল নেকি ৰাতিপুৱা ৰীতাক বিয়া কৰাব দিনটো সতিনী হৈ মোৰ লগত কাজিয়া কৰিব আৰু আবেলি সহায় কৰিব ভুলাইহিয়াল বস্তু তার আকো নহ কি আইব কাটা তাক কাও একো কৰবা ৰে হা কাই আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নহি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক পেপার বোট আমরস গ্লুকোভিটা ওআরএসি জুনিয়র হরলিক ইন্ডিকা ইজি হেয়ার কালার লেকমি সান এক্সপার্ট আর গোদরেজ এক্সপার্ট অরিজিনাল